আপোনালোক সকলোকে স্বাগতম জনালোঁ আজিৰ এক মোৰ নতুন ভিডিঅ'লৈ আশা কৰোঁ আপোনালোকৰো ভালেই চাগে ৰাইজ গ'ল বৰ্তমান আমাৰ ধ্বংসলীলা চলি আছে দোকানত কি অৱস্থা কৰি দিছোঁ দেখিছে আপোনালোকে কি ক'ব উপায় নাই সেই মানুহৰ মনবিলাক যেনেকৈ সলনি হৈ থাকে যে আমাৰ দোকানখনতো সেই একেই অৱস্থা অহ অহ কথাটো এনেকুৱা হ'ল মানে আলিৰ পৰা বা অলপ দূৰৰ পৰা দোকানখন ভিতৰৰ বস্তুখিনি নিজিলিকেই ত' নিজিলাৰ কাৰণ নিজিলিকাৰ কাৰণে তাৰমানে আলিৰ পৰা যদি মানুহে দোকানখন চাই ভিতৰৰ বস্তুখিনি নেদেখেই অন্ধকাৰ অন্ধকাৰ লাগে প্ৰথমতে ভালেই আছিলে তাৰপিছত মনটো অলপ ডাঙৰ হৈ গ'ল ত' মনটো ডাঙৰ হৈ যোৱাৰ কাৰণে দোকানখন আগফালে আৰু ডাঙৰকৈ বনাই দিলোঁ তাৰপিছত এই সেই মোৰ ব্ৰইলাৰ ফাৰ্মৰ লেখিয়াই হ'ল তাৰমানে যেতিয়া দোকানখন বনাই আছিলোঁ মোৰ দোকান প্ৰথম আৰম্ভণিতে আৰু দেই এইবাৰ পূৰা চব কথা পাহৰি যাওক যিমানখিনি ক'লোঁ এতিয়া প্ৰথমবাৰ কৰিছোঁ দোকানখন যেতিয়া বনাই আছিলোঁ আৰম্ভণিতে দোকানখন বনোৱাৰ বনোৱাৰ লগে লগে এই পিছফালে পিছফালে মই ব্ৰইলাৰ পুহিবৰ কাৰণে ব্ৰইলাৰ ফাৰ্ম এখন লগাই দিলোঁ আৰু একদম আৰু তেতিয়া হাতত পইচা আছিলে আৰু দুটকামান তাৰপিছত আৰু একদম আপোনাৰ কৈছোঁ নহয় ব্ৰইলাৰ ফাৰ্মো ৰেডি হৈ গ'ল তাৰপিছত আগফালে দোকানো ৰেডি হৈ গ'ল আৰু এতিয়া মই দোকানত তাৰমানে পিছফালে ব্ৰইলাৰ ফাৰ্মত ব্ৰইলাৰ আনিব লাগে আৰু আগফালে গেলামাল সুব লাগে বা কাপোৰ মণিহাৰি কাপোৰ প্ৰথমতে কাপোৰ আনিলোঁ মণিহাৰী আনিলোঁ তাৰপিছত গেলামাল আনিলোঁ কিন্তু যেতিয়া লাহে লাহে মই গেলামালা বস্তুবিলাক ভৰাই দিলোঁ পিছফালে যিটো ব্ৰইলাৰ ফাৰ্মৰ কাৰণে ৰুম আছিলে এই ডবল ডবল ডালসলীয়া নিগনি একদম আহিব ধৰি জাকে জাকে আহে মোৰ গোটেই প্লাষ্টিকৰ পানী বটল পৰ্যন্ত তেলৰ পৰ্য তেলৰ বটলৰ পৰ্যন্ত একদম কুটি কুটি গোটেই নষ্ট তো সেই ব্ৰইলাৰ পোহা এইটো প্লেনিংটো মই তাতে সমাপ্ত কৰি কিনে ব্ৰইলাৰ ফাৰ্ম ভাঙি দিলোঁ তাৰপিছত আকৌবাৰ আমাৰ ইয়াৰ পঞ্চায়তত পুৰা খুব মানুহ আহিছে আৰু কিবা মিটিং কিবা কাগজ পত্ৰৰ কাৰণে হা কিবা আঁচনি এটা ওলাইছিলে তেতিয়া এই যোৱা বছৰ কথা নেকি মই ইমান ঠিককৈ মনত নাই মোৰ এই স্মৃতি শব্দ শক্তিটো অলপ কমজোৰি ত' ৰ'ব তাৰমানে যেতিয়া পঞ্চায়ত অফিচলৈ ৰাইজকল সৰহ সৰহকৈ আহিব ধৰিলে একদম দুই তিনিদিন ৰাস্তা ভৰ্তি হৈ যায় তাৰপিছত মোৰ দোকানত সেই কেঁচা চানা এনেকুৱা বিক্ৰী হ'ল ফুলৰি এনেকুৱা বিক্ৰী হ'ল বইল কণী বিক্ৰী হ'ল তামোল পাণ ইমান ধুনীয়া বিক্ৰী হ'ল মই একদম পূৰা জজ উঠি গ'ল মই ভাবিলোঁ আহা এইটো এইটো কিন্তু বেয়া নহয় দেই আমাৰ গাঁৱৰ লেখীয়া জেগা এটাত যদি ইমানখিনি মানুহ আহে তেতিয়াহ'লে লগতে যদি হোটেল এখনো থাকে মোৰ ধুনীয়া চলিব তো হোটেলখন পাতিবৰ কাৰণে মই ভাবিলোঁ দে একদম ইম ইমৰ পৰা সিম এতিয়া যিখন ব্ৰাণ্ডা এইখন বাহিৰৰ ব্ৰাণ্ডাখন এইখন যে ভাঙি আছোঁ যে যিখন যিখন ব্ৰাণ্ডা ভাঙি আছোঁ সেই ব্ৰাণ্ডাখন ভাবিলোঁ একদম ইফালে চব্জি থাকিব ইয়াত চব্জি ফুচকা তামোল থাকিব ইয়াত মানুহে বহি খাব এইফালে বনাব তো এনেকৈ কৰি মানুহ বোলে বৰষুণ দিলে বহিব ৰ'দ দিলে বহিব লাই এনকৈ ডাঙৰকৈ বনাইতো আকৌ বোলে চুলি কাটা তো তেতিয়া লাহেকৈ বাইদেউ চুলি কাটা আৰম্ভ কৰিছে বৰ্তমান শিকি আছে বাৰু সি ইমান পাকৈত হোৱা কিনে লাহেকে শিকিছে আৰু পিছত পাৰিবগৈ আপোনালোকেও কেতিয়াবা আহি কিনে কাটিব পাৰিব তাৰপিছত তেওঁ প্লেনিঙৰ মতে কাম ধুমাহ ধুম মানুহ লগাই বনাই দিলো বনোৱাৰ পিছত লাহেকৈ মানুহ আহিবলৈ কমিলে তাৰমানে এই ৰাস্তাটোত দিনটোত বাইক কেইখন যে হিচাপ কৰিব পৰাকৈ বাইক চলিবলৈ ধৰিলে চব পঞ্চায়তৰ বৰ্তমান এটা এটাকে যিখিনি ভাবিছিলোঁ গোটেইখিনি আশা এনেকুৱা ধপ ঢপকৈ চব ভাঙি ঠাণ্ডা হৈ গ'ল লাষ্টত ভাবিলোঁ তাৰমানে সেই আগতে যিবিলাক মানুহ সেই দূৰৰ ঘৰৰ পৰাই চাই পঠিয়াই দোকানখন খুলিছে নাই সেই তিনিআলিৰ পৰা একদম টাৰ্ণিঙৰ পৰাই চাই চাই পঠিয়াব দোকান খুলিছে নাই তো আগফালে সেই বাৰাণ্ডাটো বনাই দিয়াৰ লগে লগে দোকানখন ঢাক খাই গ'ল তো সেইকাৰণে আকৌ ভাঙি দিছোঁ পূৰা আকৌ প্ৰথমবাৰ আৰম্ভ কৰোঁ বুলি ভাবিছোঁ কি হয় দেখা যায় ভাবি বহি থাকিলে নহয় হয় নাই ৰাইজ কৰিব লাগে অ অ কৰি চাওঁ এইবাৰ কি হয় দেখা যায়